দুটা তিনটা সময় দিলে দিয়ে ডক্টরে মাত্র ইনিশিয়ালি আমার 10 তারিখলৈকে শুরু হবে, এইটো 3rd শিডিউল, ইয়াৰ পিছত আৰু এটা শিডিউল, গতিকে একশ্যনৰ কাম চলি আছে ফুল সুইং। আৰু অসমৰ ৰাইজক আমি প্ৰমিছ কৰি থৈছোঁ আমি একশ্যন চিনেমা দিম বুলি, গতিকে এইখন একশ্যন চিনেমা আমি একশ্যনখিনি ভাল কৰিবলৈ চেষ্টা কৰি আছোঁ। তেনেকুৱা তেনেক্ষেত্ৰত কেতিয়াবা অলপমান ৰেষ্ট পোৱা যায় আৰু ৰেষ্টবিলাক মানে ভাল পালে আমাৰ ভাল লাগে। ধন্যবাদ তেওঁলোকলৈ, তেওঁলোকে আশীৰ্বাদ আছে কাৰণে মোৰ ইঞ্জুৰি ইমানতে ৰৈ গ'ল, কাৰণ এতিয়া ক্লাছৰ টুকুৰা কেইটা চকুত লগা হ'লে অলপমান ৰেষ্ট আছিলে, কাৰণ প্ৰায় 2-3 চেণ্টিমিটাৰ দীঘলীয়া ক্লাছৰ টুকুৰা ইয়াৰ পৰা উলিয়াই সম্পূৰ্ণ সুস্থ আকৌ কৰিব পাৰি, আকৌ একশ্যন কৰিব পৰাকৈ আছে। Gracias.